case as a online has 24. যিসকল ষ্টুডেণ্টে ডি এল ইডত এডমিশ্যন ল'ম বুলি ভাবি আছিলে চ' তেওঁলোকৰ বাবে আহিছে ভাল খবৰ কাৰণ আজিৰ পৰা যিহেতু আমাৰ অনলাইন প্ৰক্ৰিয়াটো আৰম্ভ হৈছে আপোনালোকে নিশ্চয় জানে যে ডি এল ইড পৰীক্ষাৰ আপোনালোকে যদি ডি এল ইড কোৰ্চটো কৰিব খোজে তেনেহ'লে আপোনালোকে প্ৰথমে এটা টেষ্ট দিব লাগিব চ' টেষ্টৰ কাৰণে আমি অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব চ' কেনেকৈ কৰে এইটো ভিডিঅ'ত আপোনালোকক মই দেখুৱাই দিম ষ্টেপ বাই ষ্টেপ অ'কে চ' ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে লিংক পাব তাৰ পৰা ক্লিক কৰি আপোনালোকে এইটো হোম পেজত আহি যাব ডাইৰেক্টৰেট অফ ষ্টেট কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং আপোনালোকে এইটো হোম পেজত আহি যাব যোৱাৰ পিছত আপোনালোকে কি কৰিব কিছুমান ইনষ্ট্ৰাকশ্যন পাব আপোনালোকে সেইখিনি পঢ়ি চাব পাৰে মই অলপমান আপোনালোকক জনাই দিয়াৰ কাৰণে অলপ দেখাই দি আছো আপোনালোকে কেণ্ডিডেট এটা চাব ইনষ্ট্ৰাকশ্যন প্ৰথম ইনষ্ট্ৰাকশ্যন দিছে আমাক কেণ্ডিডেট চেকিং এডমিশ্যনছ ইন টু টু ইয়াৰ্ছ ডি এল এড কোৰ্চ আৰ টু এপ্লাই অনলাইন চ' বিফৰ এপ্লাই অনলাইন এপ্লিকেশ্যন শ্বুড কিভ দ্য স্কেন কপি অফ জে পি জি ফৰ্মেট অফ হিজ হাৰ পাছপৰ্ট চাইজ কাৰ্ড ফটোগ্ৰাফ এণ্ড চিগনেচাৰ ফৰ আপলোড আপোনালোকে দুটা বস্তু আপোনালোকে আপলোড কৰিব লাগিব সেইটো হৈছে চিগনেচাৰ আৰু ফটো চ' সেই দুটা হ'বলৈকে আপোনালোকৰ জে পি জি ফৰ্মেটত হ'ব লাগিব চ' আপোনালোকে সেইটো ফটো আৰু চিগনেচাৰটো আপোনালোকে জে পি জি ফৰ্মেটত ৰাখি দিব অ'কে চ' লোৱাৰ পিছত আপুনি এই জে পি জি ফৰ্মেটত ৰাখিব সেইটো আপোনালোকে 5 to 50 KB ভিতৰত আপোনালোকে সেই দুটা জে পি জি ফৰ্মেটত ৰাখি দিব অ'কে 5 to 50 KB সেইখিনি আছিল আপোনালোকে এইখিনি হ'ব অ'কে চ' তাৰপিছত আপোনালোকে তলত স্কুল আপোনালোকে ডাউন কৰিব ডাউন কৰাৰ পিছত আপোনালোকে পাব ইয়াতে শ্বিডিউল টাস্ক এতিয়া আপোনালোকে প্ৰথমে আপোনালোকে যে প্ৰথম যিটো টাস্ক আছে প্ৰথম টাস্কটো আপোনালোকে ছাবমিট কৰিব লাগিব অনলাইন ছাবমিট অনলাইন এপ্লিকেশ্যন আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব তাৰপিছত আপোনালোকে পে' ফিজ আপোনালোকে কৰিব লাগিব তাৰপিছত আপোনালোকে যিটো অনলাইন ফৰ্ম ফিল আপ কৰিলে সেইটো ফৰ্মটো আপোনালোকে ডাউনলোড কৰাৰ কাৰণে আপোনালোকে সেই ডাউনলোডখিনি ক্লিক কৰিব লাগিব চ' মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দি আছো আপোনালোকে কেনেকৈ প্ৰথমে অনলাইন এপ্লিকেশ্যনটো ফৰ্ম ফিল আপ কৰিব সেইটো দেখাই দি আছো চ' তাৰ কাৰণে আপোনালোকে কি কৰিব ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব তো ছাবমিট অপশ্যনটো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এখন পেজ আহি যাব য'ত আপোনালোকে প্ৰথমে আপোনালোকে দেখা পাই আছে ইয়াতে দেখাব পাৰে আপোনালোকে প্ৰি এণ্ট্ৰি টেষ্ট PET 2021 আপোনালোকে এনে সন্মুখত এনেকুৱা আহি যাব প্ৰথমে আপোনালোকে ইয়াতে চাব পাৰে প্ৰথমে আপোনাৰ নামটো লিখিব ইয়াতে শুদ্ধকে আপোনাৰ নামটো লিখিব যিটো আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেট বা মাৰ্কশ্বিটত যি আপোনাৰ যিদৰে নামটো লিখা আছে ছেম টু ছেম আপোনালোকে ইয়াতে টাইপিং কৰিব অ'কে চ' কৰাৰ পিছত আপোনালোকে কি কৰিব ফাদাৰ্ছ নেমটো আপোনালোকে এণ্টাৰ কৰি দিব শুদ্ধকৈ এণ্টাৰ কৰিব অ'কে তাৰপিছত আপোনাৰ মাদাৰ্ছ নেমটো আপোনালোকে এই এইটো বক্সত আপোনালোকে এণ্টাৰ কৰি দিব চ' দিয়াৰ পিছত আপোনালোকে প্ৰেজেণ্ট এড্ৰেছটো আপোনালোকৰ ইয়াতে সম্পূৰ্ণ আপোনাৰ এড্ৰেছটো দি দিব প্ৰেজেণ্ট অ'কে তাৰপিছত দিয়াৰ পিছত আপোনালোকে কি কৰিব পিনক'ডটো আপোনালোকৰ যিটো বৰ্তমান আপোনাৰ পিনক'ড সেই পিনক'ডটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব তো দিয়াৰ পিছত আপোনালোকে কি কৰিব ডিষ্ট্ৰিক্টটো ইয়াতে আপোনালোকে এণ্টাৰ কৰি দিব অ'কে বৰ্তমান যিটো আপোনাৰ ডিষ্ট্ৰিক্ট বা এইটো ডিষ্ট্ৰিক্টটো আপোনালোকে এণ্টাৰ কৰি দিব তো দিয়াৰ পিছত আপোনাৰ ষ্টেটটো আপোনালোকে এণ্টাৰ কৰি দিব দিয়াৰ পিছত যদি পাৰ্মানেণ্ট এড্ৰেছ আৰু যিটো প্ৰেজেণ্ট এড্ৰেছ যিটো ছেম হয় তেনেহ'লে আপোনালোকে এইটো বক্সত ক্লিক কৰি দিব অ'কে তো ক্লিক কৰি দিয়াৰ পিছত আপুনি যিখিনি আপুনি প্ৰেজেণ্ট এড্ৰেছত যে আপুনি যিখিনি এড্ৰেছ বা আপুনি এইখিনি ফিল আপ কৰিছিলে সম্পূৰ্ণখিনি ইয়াতে কপি হৈ আহিব অ'কে তাৰপিছত আপোনালোকে পিনক'ডটো আপোনালোকে এণ্টাৰ কৰি দিব তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ইয়াতে এণ্টাৰ কৰি দিব তাৰপিছত ষ্টেট এইখিনি অট'মেটিক ছিলেক্ট হৈ আহিব আপোনালোকে টেনশ্যন নালাগে ল'ব নালাগে তাৰপিছত আপোনালোকে জেণ্ডাৰটো ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰি ল'ব যদি মেল হয় মেল আৰু ফিমেল হ'লে ফিমেলটো আপোনালোকে ছিলেক্ট কৰি ল'ব লোৱাৰ পিছত ইয়াতে আপোনালোকে কাষ্টটো আপোনালোকে ছিলেক্ট কৰি ল'ব আপোনাৰ কোনটো কাষ্টটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব লোৱাৰ পিছত আপুনি যদি কিবা ফিজিকেল হেণ্ডিকেপ যিটো হয় বা আপুনি কিবা যদি বিকলাংগ হয় তেনেহ'লে তাৰ কাৰণে আপুনি ইয়েছ কৰিব আৰু যদি নহয় তেনেহ'লে ন' কৰিব ইয়েছ কৰিলে আপুনি এটা তাৰ কাৰণে কিমান পাৰ্চেণ্ট হয় আপুনি নিশ্চয় গম পায় আপোনাৰ যিহেতু চাৰ্টিফিকেট যদি হেণ্ডিকেপ হয় আপোনালোকে তেনেহ'লে চাৰ্টিফিকেট আছে আপুনি নিশ্চয় জানে কিমান পাৰ্চেণ্ট হয় এইটো আপোনালোকে ইণ্টাৰ কৰি দিব অ'কে তো দিয়াৰ পিছত আপোনাৰ এতিয়া আপুনি ডেট অফ বাৰ্থটো এতিয়া ইণ্টাৰ কৰিব লাগিব অ'কে তাৰপিছত এতিয়া আপুনি ডেট অফ বাৰ্থটো ইয়াৰ পৰা কেলেণ্ডাৰৰ পৰা আপুনি ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব প্ৰথমে আপুনি ইয়াৰটো ছিলেক্ট কৰি ল'ব আপুনি কিমান চনত জন্ম লাভ কৰিছিলে সেইটো ছিলেক্ট কৰিব তাৰপিছত আপোনাৰ মাহটো ছিলেক্ট কৰিব তাৰপিছত ডেটটো ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব তো লোৱাৰ পিছত এতিয়া আপুনি এটা ইমেইল এক্টিভ ইমেইল আইডি এটা এণ্টাৰ কৰিব অ'কে আপোনাৰ যিটো মোবাইলত আছে সেই এক্টিভ ইমেইল আইডিটো এতিয়া এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পিছত আপোনাৰ যেতিয়া তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰি দিব এক্টিভ মোবাইল নাম্বাৰটো এটা এণ্টাৰ কৰি দিব তো দিয়াৰ পিছত এতিয়া আমাৰ কোৱালিফিকেশ্যন ডিটেইলছখিনি ফিল আপ কৰিব লাগিব তো তাৰ কাৰণে এতিয়া আপুনি ইয়াতে এনেকৈ থাকিব যিহেতু আমাৰ মিনিমাম কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ হয় সেইকাৰণে ইয়াতে অট'মেটিক বাই ডিফল্ট হিচাপে থাকিব আপোনালোকে কি কৰিব আপোনাৰ হায়াৰ ছেকেণ্ডেৰী কিমান চনত পাছ কৰিছিলে সেইটো আপোনালোকে ইয়াৰটো ইয়াতে বহাই দিব ইয়াৰটো বহাই দিয়াৰ পিছত আপোনালোকৰ বোৰ্ডটো কি আছিলে আপোনালোকে সেই বোৰ্ডটো ই কৰি দিব অ'কে তো বোৰ্ডটো কৰি দিয়াৰ পিছত আপোনালোকে ষ্ট্ৰীমটো ছিলেক্ট কৰিব যিহেতু আমাৰ তিনিটা ষ্ট্ৰীম হয় বা আদাৰ্ছো আছে যিহেতু ইয়াতে আপোনালোকে লক্ষ্য কৰিব ইয়াতে কিন্তু কমাৰ্চ অপশ্যনটো দিয়া নাই আৰু বাকী যিসমূহ আছে
আপোনালোকে সো কমার্স আপুনি যদি কমার্স স্ট্রিমের যদি হয় তেনেহলে আস এন্ড আদার্স বুলি দিয়া আছে আপোনালোকে এই অপশনটো সিলেক্ট কৰিব লাগিব যেহেতু কমার্স স্ট্রিমটো আপোনালোকক কিন্তু ডাইরেক্টলি দিয়া নাই ওকে সো সায়েন্স যদি হয় সায়েন্সত ক্লিক কৰি দিব আৰু আর্টস বা আদার্স যদি হয় তেনেহলে আপোনালোকে এই অপশন ক্লিক কৰিব ক্লিক কৰি দিয়া পিছত আপোনাৰ টোটাল মার্কস কিমান নম্বৰৰ পৰীক্ষা হৈছিল সেই টোটাল মার্কসটো আপোনালোকে ইন্টারভিউ দিব ওকে তাৰপিছত আপুনি কিমান নম্বৰ পাইছিলে টোটাল নম্বৰৰ পৰা আপুনি কিমান নম্বৰ পাইছিলে কিমান নম্বৰ স্কোর কৰিছিলে সেইটো আপোনালোকে ইন্টারভিউ দিব দিয়াৰ পিছত আপোনাৰ পাৰ্চেন্টেজটো অটোমেটিক আহি যাব আপোনালোকে কেলকুলেট হৈ আহি যাব এইটো আপোনালোকে কৰিব নালাগে তাৰপিছত এতিয়া আপোনাৰ ইয়াতে এক্সামিনেশ্যন চেণ্টাৰ ইয়াতে আপোনাৰ ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে দেখা পাই আছে ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্ট হোম আহি যাব আপোনালোকে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব অ'কে তো ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আমি ডকুমেণ্টছ আপলোড কৰিব লাগিব তো তাৰ কাৰণে আপুনি প্ৰথমে আপোনাৰ ইয়াতে ফটো আপলোড কৰিব লাগিব প্ৰথমে আপোনালোকে ব্ৰাউজাৰত ক্লিক কৰি আপোনালোকে ফটো আপলোড কৰিব লাগিব অ'কে আপোনালোকে যিটো ফটো প্ৰথমে যিটো কৰিছিল আপোনালোকে 5 GBৰ পৰা আপোনালোকে 50 GBৰ ভিতৰত আপোনালোকে ফটো বনাব লাগিব এটা ফটো আপোনালোকে আপলোড কৰি দিব দিয়াৰ পিছত আপোনালোকে চিগনেচাৰটো চেম ব্ৰাউজাৰত ক্লিক কৰি আপোনালোকে চিগনেচাৰটো আপলোড কৰি দিব আফটাৰ চিগনেচাৰটো আপলোড কৰি দিয়াৰ পিছত আপোনালোকে কি কৰিব এইখিনি বস্তু আপোনালোকে গোটেইখিনি একো চাই ল'ব চাই লোৱাৰ পিছত আপোনালোকে কি কৰিব একচেপ্ট এটা বক্স পাব তাতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত চেভ এপ্লিকেশ্যনত ক্লিক কৰি দিব অ'কে তো চেভ এপ্লিকেশ্যনত ক্লিক কৰি দিয়াৰ পিছত সেভ এপ্লিকেশনত ক্লিক কৰি দিয়াৰ পিছত সেভ এপ্লিকেশনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে পে ফি আপোনালোকে ইয়াতে ক্লিক কৰি দিব লাগিব পে ফি আপোনালোকে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে যেতিয়া আপুনি সেভ সাবমিট অপশ্যনত ক্লিক কৰি দিব সাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ মোবাইলত লগে লগে এটা এপ্লিকেশ্যন নাম্বাৰ যাব আপোনাৰ যাব লগতে বা আপোনাৰ স্ক্ৰীনত শ্ব' হ'ব আপোনালোকে সেই এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে এপ্লিকেশ্যন নাম্বাৰটো লিখি ৰাখিব বা ফটো মাৰি ৰাখিব পাৰে বা মোবাইলত চেণ্ড হ'ব পাৰে মই যিহেতু কৰা নাই সেইটো মই গম নাপাওঁ সো আপোনালোকে এইটো বস্তুটো লিখি ৰাখিব লোৱাৰ পিছত আপোনালোকে কি কৰিব এপ্লিকেশ্যন নাম্বাৰটো এণ্টাৰ কৰি দিব এপ্লিকেশ্যন নাম্বাৰটো এণ্টাৰ কৰি দিয়াৰ পিছত আপোনালোকে গ' অপশ্যনটোত ক্লিক কৰি দিব সো গ' অপশ্যনটোত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যিটো পে কৰাৰ মাধ্যম অনলাইনৰ মাধ্যম সো সেই পে অপশ্যনকেইটা আপোনালোকৰ সন্মুখত আহি যাব আপোনালোকে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড বা আপোনালোকে বহুত কেইটা আপোনালোকে মাধ্যম পাই যাব আপোনালোকে তাৰ পৰা ক্লিক কৰি আপোনালোকে অনলাইন পেমেণ্টখিনি কৰি ল'ব তো কৰি লোৱাৰ পিছত 400 rupees আপোনালোকে পেমেণ্ট কৰিব লাগিব ইয়াৰ কাৰণে তাৰপিছত আপোনালোকে কি কৰিব পেমেণ্টটো কৰাৰ পিছত আপোনালোকে নেক্সট আপোনালোকে আৰু হোম পেজত আহিব লাগিব তাৰপিছত অহাৰ পিছত আপোনালোকে ডাউনলোড চাবমিট এপ্লিকেশ্যন ফৰ্ম তাৰপিছত আপোনালোকে ইয়াতে ক্লিক ডাউনলোড অপশ্যনত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে এপ্লিকেশ্যন নাম্বাৰটো ইয়াতে এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পিছত আপোনালোকে গ' অপশ্যনটো ক্লিক কৰি দিব তাৰপিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো আপোনালোকে শ্ব' হ'ব আপোনালোকে এইটো ডাউনলোড কৰি পিডিএফ কৰি ল'ব চ' এইটো আছিলে সম্পূৰ্ণ প্ৰচেছ বিশেষকৈ এইটো ইয়াতে কোনো ধৰণৰ প্ৰব্লেম নহয় বুলি ভাবোঁ মই আপোনালোকৰ যদি কিবা প্ৰব্লেম হয় আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে চ' এইটোৱে আছিল ভিডিঅ' একেবাৰে সহজ ভিডিঅ' এতিয়া কোনো ধৰণৰ প্ৰব্লেম নহয় বুলি মই ভাবোঁ চ' আশা কৰোঁ আপোনালোকে বুজি পালে যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব আৰু যদি বেয়া লাগিছে তেনেহ'লে ডিছলাইক কৰিব চ' কোনো প্ৰব্লেম নাই চ' এইখিনি ৰাখিছোঁ বাই